ওয়ারিয়র্স এক সামাজিক সংস্থা যি সামাজিক সংস্থায় সমাজৰ বাবে বিভিন্ন কাম কৰি আহিছে বিশেষকৈ মহিলাসকলৰ ওপৰত তেওঁলোকে যিসমূহ কাম কাজ তেওঁলোকে আগবঢ়াই নিয়াৰ ক্ষেত্ৰত যথেষ্ট তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে মহিলাসকল স্বাৱলম্বী হওক বা মহিলাসকল আত্মনিৰ্ভৰশীলতাৰ ওপৰত যথেষ্ট গুৰুত্ব প্ৰদান কৰি আহিছে মহিলাসকলৰ মাজত বিভিন্ন সজাগতামূলক অনুষ্ঠান তেওঁলোকে আয়োজন কৰি আহিছে কেনেদৰে স্বাৱলম্বী হ'ব পাৰি আৰু এই মুহূৰ্তত মই গহপুৰৰ বৰঙাবাৰীত উপস্থিত আছোঁ আৰু ওয়াৰিয়র্ছৰ যিসকল মহিলা তেওঁলোকে বৰ্তমান তাঁত বাতি কৰাত ব্যস্ত হৈ আছে তেওঁলোকে আদৰ্শ দাঙি ধৰিছে যে গাঁৱৰ যিসকল মহিলা তেওঁলোক যাতে এনেই বহি নাথাকি বিভিন্ন কাম কাজৰ জৰিয়তে আত্মনিৰ্ভৰশীল হ'ব পাৰে তেওঁলোক সেই উদ্দেশ্যে হয়তো এই তাঁত তেওঁলোকে যি তাঁত বাতি তাত ব্যস্ত হৈ থকা পৰিলক্ষিত হৈছে পোনে পোনে মই আপোনাৰ ওচৰলৈ আহিছোঁ ওয়াৰিয়র্ছ ওয়াৰিয়র্ছ কি বা ওয়াৰিয়র্ছৰ কামসমূহ কি কি দেখিছোঁ আপোনালোকে এতিয়া তাঁত বাতিত ব্যস্ত আছে সকলো মহিলা হয় ওয়াৰিয়র্ছ আমাৰ এটা এন জি অ' হয় বেচৰকাৰী এন জি অ' আমাৰ ইয়াত মহিলা সজাগতা মহিলা সবলীকৰণ আৰু 10টা লক্ষ্য উদ্দেশ্য আছে এতিয়া বাৰু মই গোটেইখিনি ক'বলৈ নাযাওঁ কিন্তু মহিলাসকলৰ জাগৰণৰ বাবে যি মানে ধৰক স্বাৱলম্বিতাৰ কাৰণে বহুতখিনি কাম কৰি থকা হয় বহুত ধৰণৰ প্ৰশিক্ষণ আমি দি থকা হয় আমাৰ এন জি অ'ৰ জৰিয়তে এতিয়া এয়া দেখিছে আপোনালোকে তাঁত বাতি কৰি আছোঁ এয়া আপোনাৰ তাঁত বোৱা ফুল দিয়া গোটেই কামখিনি এতিয়া ধৰক আৰু আছিলে কেইগৰাকীমান গ'লগৈ তেওঁলোক তাঁত বাতি কৰাটোও আজিকালি বহুতে নাজানে গতিকে আমাৰ জ্যেষ্ঠসকলক আনিছোঁ আনি পেলাই যাতে জনা যিসকল নতুন বোৱাৰীখিনিয়ে শিকিবৰ কাৰণে তাৰপিছত ইয়াৰ পিছত আমি তাঁতত যেতিয়া আৰিম তাত ফুলৰ আৰু ধৰক বয় কেনেকৈ এনেদৰে বিভিন্ন আপোনাৰ কাম কাজ কৰি যায় আৰু আপোনাৰ ওচৰলৈ আহিছোঁ দেখিছোঁ তাত হেৰি ব্যৱস্থা কৰি আছে মহিলাসকলক শিকাই আছে ইয়াৰ ওয়াৰিয়র্ছৰ জৰিয়তে নেকি হয় আমাৰ মহিলা সজাগতা গ্ৰামোন্নয়ন সংস্থাৰ জৰিয়তে আমাৰ মহিলাসকলক তাঁত বাতি বোৱাৰ এটা প্ৰশিক্ষণ চলি আছে কিন্তু আচলতে এনেকুৱা হৈছে আজি বাহিৰৰ গামোচাই আমাৰ অসমত বেছিকৈ মানে ঠাই পোৱা হৈছে সেয়েহে আমি ভাবিছোঁ গাঁওসমূহত এনেধৰণে যদি আমি তাঁতৰ প্ৰশিক্ষণ দি তাঁত বোৱা প্ৰশিক্ষণৰ জৰিয়তে তাঁতখন আমি যদি ভালকৈ শিকিব পাৰোঁ আমি নিজে হয়তো গামোচা বৈ আমি নিজৰ চাহিদা আমি নিজেই পূৰাব পাৰিম আমি এতিয়া বাহিৰৰ গামোচাক বেছিকৈ আশ্ৰয় দিবলগীয়া হৈছে সেয়েহে আমি আৰু প্ৰতি ক্ষেত্ৰতে মহিলা সজাগতা গ্ৰামোন্নয়ন সংস্থাৰ জৰিয়তে দুখীয়া নিচলা মানুহক প্ৰতি মুহূৰ্তে সহায় কৰি আহিছে আৰু বিপদত পৰাজনক মানে উদ্ধাৰ কৰি পেলাই অনা হৈছে ওয়াৰিয়র্ছৰ লক্ষ্য আৰু উদ্দেশ্য মহৎ নিশ্চয় আৰু ধন্যবাদ জনাইছোঁ আৰু এনেদৰে গহপুৰৰ বৰঙাবাৰীত ওয়াৰিয়র্ছৰ যিসকল মহিলা আছে তেওঁলোকে সুন্দৰ পদক্ষেপ গ্ৰহণ কৰিছে গাঁৱে গাঁৱে তেওঁলোকে সুন্দৰ আত্মনিৰ্ভৰশীলতাৰ বাবে মহিলাসকলক তেওঁলোকে চেষ্টা কৰিছে আৰু এনেদৰে গহপুৰ বৰঙাবাৰীত দেখা গ'ল তাঁত বাতিৰ দৃশ্য আৰু ইয়াতে যিসকল মহিলা আছে তেওঁলোকক ইয়াতে প্ৰশিক্ষণ দি থকা দেখা গৈছে।